হাই হেল্ল' কোন হয় মই ৰাহুল কোৱা তুমি কি মনত পৰিল তোমাৰ এনে মন গ'ল আজি মন গ'ল হাঁহিলা যে নাই নাও বাই ৰবাচোন 3 মাহেই মনত নপৰিল শুনা যিদৰে মোক এৰি থৈ গৈছিলা তেনেকে থাকা মোক ফোন নকৰিবা মই যেনেকে আছো হেপ্পী আছো যোৱা আকৌ তোমাৰ নতুনৰ ওচৰত চৰি 3 মাহৰ আগতেই ক'ব লাগিছিল তেতিয়া হয়তো মই তোমাৰ ওচৰত ঘূৰি গ'লো হয় তোমাক হেৰুৱাৰ পৰা মই একদম অকলশৰীয়া নতুন জৰীৰ নাম কি আছিল গীতাশ্ৰী যোৱা আকৌ তোমাৰ গীতাশ্ৰীৰ ওচৰত মোৰ ওচৰত নাহিবা এতিয়া কিয় আহিছা হা কিয় শুন নামাতিবা এতিয়া সেইটো নামেৰে মোক মই এতিয়া তোমাৰ শুন হৈ থকা নাই আজি এমাহৰ আগত মোৰ বিয়া হৈ গৈছে এতিয়া মই এখন ঘৰৰ বোৱাৰী এজনৰ ৱাইফ কি কৈছা এইবোৰ ধেমালি কৰিছা ন মই তোমাক দুখ দিয়া বাবে তুমি মিছা কৈছা ন এয়াই সঁচা তোমাক মই ইমান ফোন কৰিলো কিন্তু তোমাৰ এবাৰো টাইম নহ'ল মোক ফোন কৰিবলৈ কিমান দুখ দিছিলা মোক হা কিমান কান্দিলো মই সহিব নোৱাৰিছিলো মই দুখ আই এম চৰি শুন বাই গুড বাই শুন মই মৰি যাম উপায় নাই কি হ'ল এতিয়া তোমাৰ গীতাৰ সেইদিনা আমাৰ ডন হোৱাতে মই তোমাক জ্বলাবৰ বাবেহে তাই ফটো দিছিলোঁ তাই মোৰ ভাল ফ্ৰেণ্ড আছিল হ'ব বহুত হ'ল মই মিছা কোৱা নাই আজিতো বিশ্বাস কৰা তেন্তে মই ইমান মেছেজ কৰাৰ পিছতো কিয় ৰিপ্লাই দিয়া নাছিলা সেইটো মোৰ ভুল আছিল শুন অলপ অভিমান কৰোঁতে বেছি হৈ গ'ল শুন ঘূৰি আহা না মই নোৱাৰো তোমাৰ অবিহনে চৰি এতিয়া আৰু উপায় নাই